জীয়েকজনী কাষত থকাৰ পিছত মাকৰ মৃতদেহটো পচি গ'ল, গম নাপালে। তাই যদি ৰেছপনচিবিলিটি দৰৱ দিয়া, খাদ্য দিয়া, কাপোৰ দিয়া সিমান সেইখিনিয়ে আছিলে, সেইখিনি দিবলৈও মাতৃৰ ওচৰলৈ ইমান কেইদিনে যোৱা নাছিলে নে? মৃতদেহ এটাতো পচিবলৈ বহুত কেইদিন সময়ৰ প্ৰয়োজন হৈছে নিশ্চয়কৈ। গতিকে সিমান কেইদিন মাকক খবৰ লোৱা নাছিলে নে? নে তাই মাৰিয়ে পেলালে মাকক? কি ঠিক কোনেওতো ক'ব নোৱাৰে নহয় জানো, কি হৈ আছে কোনেওতো নাজানে। গতিকে বহুত প্ৰশ্ন এতিয়া মনলৈ আহিছে, বহুত কথা আহিছে, কি কাৰণে এনেকুৱা হ'বলৈ পালে, বা সেই পুলাংগাৰটো গেংটকৰ পৰা আহি সেই সময়ত আহি ঘৰ পালেহি, বা কি হৈছিলে তেওঁলোকৰ ভিতৰুৱা কথাবোৰ, সেইখিনিতো কোনেও নাজানে এতিয়া, যিহেতু মৃতদেহ পচিয়ে গ'লগৈ। মাক দেউতাকসকলকো কওঁ, আপোনালোকো সচেতন হওক, সাৱধান হওক, সন্তানসকলক প্ৰতিযোগিতাৰ নিগনি দৌৰত দৌৰাবলৈ দৌৰিবলৈ দিয়ক, ঠিক আছে দৌৰিবলৈ দিয়ক, কিন্তু মানুহ হোৱাৰ শিক্ষা দিয়ক। সকলোৰে দায়িত্ব আছে, আমি আমাৰ সন্তানসকলক মানুহ হোৱাৰ শিক্ষা দিব লাগে, সমাজৰ লগত সম্পৃক্ত হৈ থকাৰ শিক্ষা দিয়ক। সমাজৰ পৰা একাষৰীয়া কৰি ঘৰৰ ভিতৰতে আবদ্ধ কৰি ৰাখি আপোনালোকে সন্তানক বৰ মানুহ কৰিম বুলি কেতিয়াও নাভাবিব, সেইটো আমাৰ একেবাৰে ভুল ধাৰণা। সমাজৰ লগত সম্পৃক্ত হৈ থকা এজন মানুহেহে সকলো কথা ভালদৰে বিবেচনা কৰিব পাৰে। এনেকুৱা ঘটনা, মানৱ সভ্যতাক এনেদৰে লজ্জানত কৰা ঘটনা আমি কেতিয়াও দেখিবলৈ নাপাওঁ, আমাৰ ভৱিষ্যত প্ৰজন্মই দেখিবলৈ নাপাওক, ভৱিষ্যত প্ৰজন্মৰ দ্বাৰা এনেকুৱা ঘটনা সংঘটিত নহওক, তাৰ বাবে কিন্তু আমি খুব বেছি সচেতন হ'ব লাগিব। বহুত খং আৰু ক্ষোভত আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, আৰু আপোনালোকে গম পাইছে ইতিমধ্যে যে মানৱ সভ্যতাৰ কেনেদৰে চূড়ান্ত স্খলন ঘটিছে, আৰু নিজকে আমি জীৱশ্ৰেষ্ঠ প্ৰাণী বুলি চিনাকি দিবলৈ, মানুহ বুলি চিনাকি দিবলৈ সঁচাকৈয়ে লাজ পাইছোঁ। আৰু আপোনালোকে ইতিমধ্যে দেখি আছে যথেষ্ট ভাইৰেল এটা ঘটনা, যে এগৰাকী বৃদ্ধা, এগৰাকী মাতৃ ঘৰৰ ভিতৰতে মৃত্যু হৈ মৃতদেহ পচি যোৱা অৱস্থালৈকে ঘৰৰ কোনেও গম নাপায়, মানে বুকু কঁপি যোৱা, হৃদয় কঁপি যোৱা ঘটনা। গাৰ নোম, এতিয়াও মোৰ গাৰ নোম থিয় হৈ গৈছে যেতিয়া মানে ফটোখন দেখিছোঁ, মানে অনুভৱ কৰিছোঁ আমি ক'ত আছোঁ, আমি প্ৰকৃততে মানুহ নে, আমি শিক্ষিত কি কাৰণে হৈছোঁ, মানে কেনেকৈ কথাখিনি ব্যক্ত কৰোঁ মই আচলতে ভাবি পোৱা নাই। আৰু এনেকুৱা ঘটনা, আচলতে এই ঘটনাটো মানৱ সভ্যতাক কলংকিত কৰা আটাইতকৈ নিকৃষ্ট ঘটনা বুলি ক'ব লাগিব। দুটা পুত্ৰ আৰু এগৰাকী কইনা সন্তানৰ মাতৃ তেখেত, আৰু দুটা দুজন কুলাংগাৰ পুত্ৰ আৰু এগৰাকী কুলাংগাৰ কইনা সন্তানৰ মাতৃ হৈ আজি এই অৱস্থা, তেখেতৰ এনেদৰে মৃত্যুক সাৱটিবলগীয়া হ'ল। আৰু জীয়ৰী কিন্তু কাষতে থাকে, একেটা ঘৰতে থাকে, কাষতে থাকে, ছেপাৰেটকৈ থাকে। জীয়েকৰ অৰ্থাৎ ইংলিছ বাইদেউৰ কথাকেইটা আপোনালোকে শুনিলে নে নাই বাৰু? তেখেতৰ ৰেছপনচিবিলিটি মেডিচিন দিয়া, কাপোৰ দিয়া আৰু খাদ্য দিয়া, গতিকে তেখেতে তেখেতৰ ৰেছপনচিবিলিটি সেইখিনিয়ে পালন কৰিছে মাকৰ কাৰণে। আৰু একেবাৰে কাষতে থাকে কিন্তু মাতৃৰ মৃতদেহ পচি গ'ল, গম নাপালে। আপোনালোকে ইতিমধ্যে নিউজত বা বিভিন্ন চেনেলে বাতৰি পৰিৱেশন কৰি আছে, আপোনালোকে দেখি আছে, আৰু এইবোৰ বস্তু ভাইৰেল হোৱা উচিত, এই ঘটনাবোৰ ভাইৰেল হোৱা উচিত। বহুতে কৈ আছে এইবোৰ ভাইৰেল কৰিব নালাগে, কিন্তু মোৰ মতে ভাইৰেল হ'ব লাগে যাতে সকলোৱে দেখে কেনেকুৱা ঘটনা ঘটিছে, আৰু ভৱিষ্যতে এনেকুৱা ঘটনা যাতে নহওক তাৰ বাবে সকলো সজাগ সচেতন হ'ব লাগে। তেওঁ কিমান কষ্ট কৰি তিনিটা সন্তানৰ মাতৃ হৈছিলে, মই নিজেও এগৰাকী মাতৃ সেইটো অনুভৱ কৰোঁ। এটা সন্তান পৃথিৱীলৈ অনাটোৱেই কিমান বেছি কষ্টকৰ এগৰাকী মাতৃৰ কাৰণে। সন্তানটো জন্ম দিয়াৰ পিছত আটাইতকৈ বেছি দায়িত্ব কিন্তু মাতৃগৰাকীৰ ওপৰতেই থাকে। মাতৃগৰাকীয়ে সন্তানটোক লালন পালন কৰি, যদিও ঘৰখনৰ সকলো জড়িত হৈ থাকে সন্তান এটা ডাঙৰ কৰাৰ ক্ষেত্ৰত, কিন্তু বিশেষ ভূমিকা মাতৃগৰাকীয়েহে পালন কৰে, আৰু যি শিকে মাতৃৰ পৰাই শিকে বেছিকৈ। গতিকে তেখেতে দুটা সন্তানক, দুইজন বোলে অভিযন্তা, এজন গেংটকত থাকে, এজন কেলিফৰ্ণিয়াত থাকে, আৰু সেইজনে তাৰে নাগৰিকত্ব গ্ৰহণ কৰিলে, আমেৰিকাৰ নাগৰিকত্ব গ্ৰহণ কৰিলে এইজনে, দেই বিলাসী পুত্ৰ একেবাৰে, মানে একদম কিমান ধুনীয়াকৈ কথাখিনি তেওঁলোকে কৈছে। গেংটকত থকা পুত্ৰজন আহি পাইছেহি মাকক বিচাৰি, সেইটো অৱস্থাত দেখিছে। কিন্তু আপোনালোকে সেই দেখা ভিডিঅ'বোৰত তেওঁলোকৰ জীয়ৰীগৰাকী আৰু সেই পুত্ৰ
জনৰ জন বুলি কবলে আসলে মন না যায় হে কুলাংগাৰ টুৰ ভাষ্য যেতিয়া আপোনালোকে শুনে তেওঁলোকৰ মুখত বা তেওঁলোকৰ অন্তৰে কান্দি উঠা আপোনালোকে দেখিছেনে চকুৱে মুখে কিবা দুখৰ চিন এটা দেখিছেনে নাই দেখা নহয়নে কেনেকুৱা কুলাংগাৰ হ'ব লাগে সেই কুলাংগাৰ পুত্ৰটোৱে বারে বারে মাকক বুঢ়ী বুঢ়ী বুলি সম্বোধন কৰি আছে কোন শিক্ষিত পুত্ৰই বাৰু এনেদৰে বুঢ়ী বুলি ক'ব পাৰিব তেওঁ শিক্ষিত হয় তেওঁ শিক্ষা লাভ কৰিলে কিন্তু মানুহ নহলে এতিয়া শিক্ষিত বহুত হৈছে সকলোৱে শিক্ষিত হৈছে কিন্তু সমাজত মানুহ কিমান আছে এটা কথা আমি স্বীকাৰ কৰিবই লাগিব যে সন্তানসকল জীৱিকাৰ কাৰণে বা যিকোনো কৰ্মৰ কাৰণে পিতৃ-মাতৃৰ পৰা দূৰত থাকে দূৰত থকাটো স্বাভাৱিক বৰ্তমান সময়ত সেইটো একেবাৰে স্বাভাৱিক কথা আমিও দূৰত আছোঁ কিন্তু দূৰত থকা মানে কথা এইটো নহয় যে পিতৃ-মাতৃৰ খবৰ নল'ব পিতৃ-মাতৃ ভালদৰে আছেনে নাই সুস্থ সবল হৈ আছেনে নাই কিবা অসুবিধাত পৰিছে নেকি খবৰ নল'বটো কথা নাই তেওঁলোকে কেনেকুৱা কাম কৰিলে ভাবি চাওক এটা মৃতদেহ মাকৰ মৃতদেহ পচি গ'ল পচি যোৱালৈকে কোনেও গম নাপালে কাষত থকা জীয়ৰীগৰাকীয়ে গম নাপালে সমাজৰ লগত সম্পৰ্ক নাই কেনেকুৱা অদ্ভুত মানুহ সেইগৰাকী মাতৃ এটা সময়ত কিমান গৰ্বিত মাতৃ আছিল ভাবকচোন দুই পুত্ৰ অভিযন্তা এজন থাকে কেলিফৰ্ণিয়াত এজন থাকে গেংটকত দুজন অভিযন্তা পুত্ৰৰ মাতৃ আছিল তেখেত কিমান গৰ্বিত মাতৃ আছিল আৰু সেই গৰ্বিত মাতৃ আজিৰ অৱস্থা কি হ'ল তেওঁলোকৰ কোনো এজনৰ তেওঁলোকে থকা ঠাইত মাকক ৰাখিবলৈ জেগা নহ'লে বা মাকক ইয়াতে ৰাখিছিলে মাকক চোৱা চিতা কৰি দিবলৈ মানুহ দিব নোৱাৰিলে কুলাংগাৰটোৱে কৈ আছে যে মানুহ ৰাখিম বুলি কৈছিল বুঢ়ীয়ে নিদিয়ে এতিয়াতো মাকগৰাকী মৰি গ'ল মৰি যোৱাৰ পিছত বহুত কথা ক'ব আৰু মাকগৰাকীটো এতিয়া আহিব নোৱাৰে নহয় জানো সত্যখিনি জনাবলৈতো মাতৃগৰাকী আহিব নোৱাৰে তেওঁ কেনেকৈ মৃত্যু হ'ল কি কথা সেইখিনিতো ক'বলৈ মাতৃগৰাকী এতিয়া আহিব নোৱাৰে বা জীৱনকালত তেওঁ সন্তানৰ পৰা কেনেকুৱা মৰম আদৰ পাইছিল সেইখিনিতো ক'বলৈ আহিব নোৱাৰে গতিকে এতিয়া তেওঁলোকে বিভিন্ন ধৰণৰ কথা ক'ব পিতৃ-মাতৃক বৃদ্ধা অৱস্থাত এনেদৰে অকলে কোনেও নেৰিব যদি আপোনালোকে চাব নোৱাৰে কিবা কাৰণত পিতৃ-মাতৃ আপোনালোকৰ লগত নাথাকে যদি চাব নোৱাৰে আপোনালোকে বৃদ্ধাশ্ৰমত থওক তাতে তেওঁলোক কুশলে থাকিব আৰু কিছুমান পিতৃ-মাতৃ এনেকুৱাও আছে নিজা ঘৰখন এৰাৰ মুখটো এৰিব নোৱাৰে আৰু সন্তানসকলো তেওঁলোকৰ লগত থাকিব নোৱাৰে সেইটোও এটা বিবাদ চলি থাকে তেনেকুৱাও বহুতখিনি আছে গতিকে দুই পক্ষৰ মাজত বুজাবুজি কৰি কিবা এটা মীমাংসা কৰক হয়তো লগত মানুহ ৰাখি দিয়ক নহ'লে বৃদ্ধা অৱস্থাত আপোনালোকে পিতৃ-মাতৃক কেতিয়াও অকলশৰীয়া নকৰিব যদি এটা সময়লৈকে তেওঁলোকে যি সময়লৈকে পাৰে যে অকলে পাৰিম আমি যদি দুয়োজন একেলগে থাকে পিতৃ-মাতৃ দুয়োজন থাকে যদি পাৰে যি সময়লৈকে পাৰে তেতিয়া তেওঁলোকক আপোনালোকে ছাপৰ্ট দি থাকিবলৈ দিয়ক কিন্তু খবৰ খাতি লৈ থাকিব খবৰ খাতি লৈ থকাটো উচিত কিন্তু যেতিয়া তেওঁলোক নোৱাৰিব তেতিয়া আপোনালোকৰ লগলৈ লৈ আহিব এতিয়া মই ভাবি আছোঁ এই কুলাংগাৰ তিনিটা সন্তানক কি কৰা যায় ইহঁতি মাকগৰাকীক তেনেদৰে মাৰি পেলালে বুলিয়ে ক'ব লাগিব গতিকে ইহঁতৰ লগত এতিয়া কি কৰা যায় ইহঁতক কিন্তু সমাজে আদৰি লোৱাটো একেবাৰে উচিত নহ'ব ইহঁতি সমাজৰ কাৰণে বহুত বেছি ক্ষতিকাৰক গতিকে ইহঁতক সমাজে কেতিয়াও আদৰি ল'ব নালাগে কাইলৈ পৰহিলে মাতৃৰ শ্ৰাদ্ধ পাতি সিহঁতে ভোজ ভাতৰ আয়োজন কৰিব আৰু গতিকে তাত কোনেও যাতে অংশগ্ৰহণ নকৰে এই কুলাংগাৰকেইটাই এইকেইটা মানে এনেকুৱা ডাঙৰ পাপ কৰিছে সিহঁতি শিক্ষিত হওক কিন্তু সামাজিক হ'বলৈও শিকক আৰু পিতৃ-মাতৃক শ্ৰদ্ধা কৰিবলৈও শিকক এই শিক্ষাবোৰ ঘৰখনৰ পৰাই আমি দিব লাগিব আমাৰ সন্তানসকলক আমি এই শিক্ষাবোৰ দিব লাগিব আমি কেতিয়াবা পাহৰি যাওঁ নহয়নে আমি আমাৰ সন্তানসকলক প্ৰতিযোগিতাত ঠেলোতে ইটোৰ লগত সিটো কম্পিটিশ্যন কৰিবলৈ যাওঁতে আমি আমাৰ সন্তানসকলক আমি শিপাৰ পৰা আঁতৰাই পঠিয়াওঁ গতিকে সকলো সময়তে আমি সন্তানসকলক দোষী থাকিলেও নহ'ব গতিকে সন্তানসকলক আমি কেনেদৰে গঢ় দিছোঁ কিন্তু সেইটো আমাৰ ওপৰতহে নিৰ্ভৰ কৰিব তেওঁলোকে ভৱিষ্যতে কেনেকুৱা হ'বগৈ ঘৰখনৰ ওপৰত বহুতখিনি কথা নিৰ্ভৰ কৰে গতিকে সন্তানসকলক মানুহ হ'বলৈ শিকাওক এতিয়া সৰুৰ পৰাই মই এগৰাকী সন্তানৰ মাতৃ এতিয়াৰ পৰাই মোৰ ভয় লাগে এই কথাবোৰ জানিলে কিন্তু এটা কথা কওঁ যে আমি নিবিচাৰোঁ কাইলৈ পৰহিলে আমাৰ সন্তানটো কেৱল আমাৰ লগতে থাকিব সি কৰ্মৰ খাতিৰত সি বিভিন্ন ঠাইত থাকিবগৈ পাৰে কিন্তু শিপাৰ লগত সম্পৃক্ত হৈয়ে থাকিব লাগিব এই শিক্ষাটো কিন্তু আমি দিব লাগিব
আৰু বহুতো প্ৰীতিমাত্ৰে মোৰ ভিডিঅ' চাই বহুতো বয়োজ্যেষ্ঠ ব্যক্তিও মোৰ ভিডিঅ' চাই আপোনালোককো কৈছোঁ আপোনালোকো সন্তানসকলৰ ক্ষেত্ৰত কোনো কথাতে আকুৰগোচ নহ'ব সন্তানসকল যদি কৰ্মসূত্ৰে বাহিৰত থাকিব লাগে আপোনালোকক যদি লৈ যাব বিচাৰে মিলামিচা কৰি আপোনালোক সন্তানসকলৰ লগত থাকিবলৈ লওক যদি অকলে থাকিম বুলি ভাবিছে অকলশৰে জীৱন কটোৱাটো ইমান সম্ভৱ নহয় ডেকা মানুহৰো সম্ভৱ নহয় কাইলৈ ভিতৰতে কিবা এটা হৈ থাকিব কোনে খবৰ পাব কওকচোন আপোনালোকে লগত মানুহ ৰাখি লওক মুঠতে নিজক সদায় ছেফ কৰি ৰাখিব আৰু মানে সন্তানৰ লগত জেদ বা আকুৰগোচ বা সন্তানেও পিতৃ মাতৃৰ লগত জেদ আকুৰগোচ এই স্বভাৱবোৰ এৰি সমিলমিলেৰে যাতে থাকিব পাৰি সেই কথাটো কিন্তু আমি সকলোৱে চিন্তা কৰা উচিত আৰু কাৰোবাৰ যদি একেবাৰে অসুবিধা কোনো পক্ষতে নিমিলে তেতিয়াহ'লে সঁচাকৈয়ে কৈছোঁ আপোনালোকে আপোনালোকৰ পিতৃ মাতৃক বৃদ্ধাশ্ৰমত ৰাখক বা আপোনালোকে নিজে বৃদ্ধাশ্ৰমত থকাৰ সিদ্ধান্ত লওক আপোনালোক তাতে কুশলে থাকিব